বহি এবাৰ এজনৰ বহিয়া গৈছে, বাকী সকলোৰে বেয়া গৈছে। মই বাৰু ধন্যবাদ জনাইছোঁ নীলাক্ষীক মোক ফোন কৰাৰ বাবে। এই কটন বিশ্ববিদ্যালয়ত চাগে মই মোৰ পঢ়া শুনা লাইফৰ পৰা এই প্ৰথম ভৰি দিছোঁহি এই বিদ্যালয়খনত। কোনোদিন অহা নাই। কটন বিশ্ববিদ্যালয়ৰ কথা কিমান যে শুনিছোঁ সৰুৰ পৰা, কিন্তু কোনোদিন অহা নাই আৰু আজি এইভাৱে আহিবলৈ পাই মোৰো ভাল লাগিছে বাৰু। কিন্তু আৰু মই কি ক'ম বিশেষ একো নাজানো দেই। তোমালোকে মোৰ গান শুনিছা নাই বাৰু? শুনিছা? কোনটো গান শুনিছা আটাইতকৈ বেছি? হা? চিঠি শুনিছা? আচ্ছা, কি কৈছে? বনৰীয়া গান। আচ্ছা, তো মইতো মোৰ বাৰু কোনো বাদ্যযন্ত্ৰ একো অনা নাই লগত। মই এনেই গুণগুণাই দিছোঁ তোমালোকক, আৰু তোমালোকে ভাল পালেও বেয়া পালেও শুনিবা আৰু দেই। মই আকাশ চুবলৈ বিচাৰোঁ, তুমিও লগতে যাবানে? মই জীৱন সজাব খুজিছোঁ, তুমি মোৰ লগৰী হবানে? এনেকে শুনিছা নাই বাৰু? এনেকে শুনে কোনোবাই? এটি দুটিকৈ সপোন খেদি যাম, যদি মচি দিয়া মোৰ কপালৰে ঘাম। বনৰীয়া গান দুয়ো মিলি গান, তাতে জানানে সৰগ ঢুকি পাম। মই আকাশ চুবলৈ বিচাৰোঁ, তুমিও লগতে যাবানে? মই জীৱন সজাব খুজিছোঁ, তুমি মোৰ লগৰী হবানে? যদি হঠাৎ ধুমুহা আহে, তুমি বাৰু সাহস হবানে? যদি হেৰাই যাওঁ জীৱনৰ বাটত, উভতাই আনিব পাৰিবানে? তুমি আৰু মই যিদিনা আমি হম, আল ফুলে মৰমবোৰ বুকুতে সাৱটি থম। এমুঠি হাঁহিতে পাহৰিম ভাগৰ, তোমাৰ অবিহনে হৃদয় নিথৰ। বনৰীয়া গান দুয়ো মিলি গান, তাতে জানানে সৰগ ঢুকি পাম। মই আকাশ চুবলৈ বিচাৰোঁ, তুমিও লগতে যাবানে? মই জীৱন সজাব খুজিছোঁ, তুমি মোৰ লগৰী হবানে? এনেকে সুধি ল'বা আৰু আজি অনুষ্ঠানৰ শেষত কাৰোবাক সুধিবলগীয়া থাকিলে। ঠিক আছে, আৰু বিশেষকৈ মই কি ক'ম, মানে মোৰ বহুত ভাল লাগিছে আচলতে আহি পেলাই, আৰু মই তোমালোকক লগ পাইও ভাল লাগিছে। দেখিছোঁ কাৰোবাৰ চিনবিলাকে খুব কভাৰ কৰি দিছে, মাথাকেইটাই দেখিছোঁ আৰু চবৰে এই কভাৰ। আচ্ছা, মই আৰু কি শুনাম কোৱা এতিয়া? হা? ঠিকনা চিঠি কেনেকুৱা কিবা কিবা শুনি আছে? আচ্ছা ঠিক আছে, মই চিঠিটো গাম বাৰু, কিন্তু ঠিকনা গানটো তোমালোকেতো শুনিছা নহয় জানো? আচলতে ঠিকনা গানটো নাজানো কোনে কেনেকৈ লোৱা, কেনেকৈ ভাবিছা, কেনেকৈ শুনিছা। সেই গানটো আচলতে মই নিজকে লৈ লিখা আৰু কোনোবা এটা ৰাতিত। তো সেই গানটো তেনেকৈ ওলাই গৈছিল। তো মোৰ বহুত ভাল লাগিল। তাৰপাছত এই গানটো সকলোৱে ইমান ধুনীয়াকৈ আদৰি ল'লে, ইমান ধুনীয়াকৈ শুনিলে। তো তাৰ দুটামান চেষ্টা কৰিছোঁ অলপমান দেই। মোৰ হৃদয়ৰ আবেগৰ টোপোলাত লিখি ৰখা চিঠিবোৰে খুজিছে ঠিকনা। স্মৃতিবোৰ অতীতৰ সময়ৰ আঘাতত উমি উমি জ্বলি
কৰিছে ক্লান্ত বাসনা সময়ৰ ডাকুৱাল যেতিয়া আহিব পদূলিৰ বকুলেও তেতিয়াই হাঁহিব সময়ৰ ডাকুৱাল যেতিয়া আহিব পদূলিৰ বকুলেও তেতিয়াই হাঁহিব মোৰ হৃদয়ৰ আবেগৰ টোপোলা লিখি ৰখা চিঠিবোৰে খুজিছে ঠিকনা মোৰ হৃদয়ৰ আবেগৰ টোপোলা লিখি ৰখা চিঠিবোৰে পাবনে ঠিকনা বুকুতে বাঢ়িছে বিষাদৰ মালিকা কোনেনো সিঁচিব পোহৰৰ মুকুতা অনুৰক্ত মনতে বিমূৰ্ত ভাৱনা কোনেনো বুজাব মনৰে কামনা মই খেলি কবি লেখো অভিমানৰে কবিতা মোৰ বাটত আছে অনেক গজালৰে দলিচা সকলোৰে বাটত আছে ন অনেক গজালৰ দলিচা আছে তোমালোকৰ সকলোৰে যিসকলে পঢ়ি আছা পঢ়া শেষ হ'ব তাৰপাছত এটা জীৱন আৰম্ভ হ'ব এই পঢ়াৰ সৰুৰ পৰা ডাঙৰ হোৱালৈকে সকলোৰে কিমান হাজাৰ গজালৰ দলিচাত খোজকাঢ়ি কাঢ়ি এইখিনি পাইছেহি আৰু সেইটো কাৰণে কয় যে মই খেলি কবি লেখো অভিমানৰে কবিতা মোৰ বাটত আছে অলেখ গজালৰে দলিচা থেংক ইউ আচ্ছা আমি আৰু গান নাগাওঁ নেকি ন তোমালোকৰ বহুত কিবা কিবি আছে হা কি ক'লে কোনোবা এজনে জয়িছে বিহু বৰ বিহুৱা আচ্ছা আৰু মইনো কি গাম আচ্ছা চিঠি কৈছিলা নহয় অলপমান মই চিঠিটো পাহৰি থাকিছোঁ নিজৰ লিৰিক্সটো তথাপিও মই চেষ্টা কৰিম দেই চিঠিটো মোৰ ভাগৰুৱা জীৱনৰ এইটো আছিল ন চিঠিটো আচ্ছা ঠিক আছে মোৰ ভাগৰুৱা জীৱনৰ ভীষণ সাহসী লগৰী তুমি প্ৰতিটো শীতৰ পুৱাৰ মালদালি মোৰ ভাগৰুৱা জীৱনৰ ভীষণ সাহসী লগৰী তুমি প্ৰতিটো শীতৰ পুৱাৰ মালদালি তোমাৰ বাবেই মোৰ গানৰ চোতালত পুৱতি চৰাই মংগীত জুৰে তোমাৰ বাবেইতো মুকলি আকাশত ভাঙি পৰা সপোনেও দেউকা মেলে তোমাৰ বাবেই মোৰ গানৰ চোতালত পুৱতি চৰাই মংগীত জুৰে তোমাৰ বাবেই মোৰ পাহৰি থাকিলোঁ আৰু তাৰপাছত কয় যেতিয়া কপালতে তুমি আঁকিলো আহে দুৰীয়া বেৰি খোপাতে নামিব যেন আহি এটি মধুৰ কোমলা বেৰি কঙালীটো যেতিয়া পিন্ধিলো আহি কিদৰে বুজাও শুন এয়াইতো মোৰ জীৱন বিলাসী মোৰ ভাগৰুৱা জীৱনৰ ভীষণ
সঁচাই যদি হয় প্ৰিয় পুনৰ জনমৰ কাহিনী অহা বেলি মোৰ কপালতে তুমি ৰঙা ৰং সানি দিবাহি তথাপিও জানো হ'ব পাৰিম তোমাৰ দৰে লগৰী লিখিলো বেগৰে চিঠি টুকুৰা সঁচা অনুভূতি কঙালীটো যেতিয়া পিন্ধিলো আহি কিদৰে বুজাও শুন এয়াইতো মোৰ জীৱন বিলাসী মোৰ ভাগৰুৱা জীৱনৰ ভীষণ সাহসী লগৰী তুমি প্ৰতিটো শীতৰ পুৱাৰ মাগৰুদালি থেংক ইউ তোমালোকক লগ পাই ভাল লাগিল আমি আকৌ লগ পাম ভালদৰে ঠিক আছে আজিলৈ মই সামৰিছোঁ আৰু তোমালোকে সকলোৱে ভালেই থাকা কুশলে থাকা বছৰটো এই বহাগৰ বছৰটো মানে আমাৰ অসমীয়া নতুন বছৰ আৰম্ভণি হৈছে আৰু তোমালোকৰ গোটেই বছৰটো খুব সুন্দৰকৈ পাৰ হওক আৰু দেই ভালে থাকিবা